একপক্ষীয় ভালপোৱাবোৰ এনেকুৱাই হয়, এজনে পাগলৰ দৰে ভাল পায় আৰু আনজনে পাগল ভাবি মাত্ৰ অৱহেলা কৰে। অনুভূতি, ভালপোৱা, মায়া এইবোৰ যিমান কম প্ৰকাশ কৰিবা, মানুহে আঘাত কৰাৰ সুযোগ সিমান কম পাব। কিবা হেৰাই গ'লে যিমান কষ্ট হয়, তাতকৈ বহুগুণ কষ্ট হয় কোনোবাই সলনি হ'লে। তুমি আগবাঢ়ি যাওঁতে যদি কোনো তোমাক সাহস নিদিয়ে বা সংগ নিদিয়ে, তথাপি তুমি নিৰাশ নহবা, কিয়নো তোমাৰ আত্মবিশ্বাসতকৈ ডাঙৰ সাহসী কোনো হ'ব নোৱাৰে। জীৱনটো সদায় হাঁহিৰে উদযাপন কৰিবলৈ চেষ্টা কৰা, কিয়নো আমি কোনোৱে নাজানো জীৱন আৰু কিমান বাকী। ভাগ্য তেওঁকে সহায় কৰে যিজনে কঠিন পৰিস্থিতিৰ সন্মুখীন হৈও নিজৰ লক্ষ্য পাহৰি নাযায়। জীৱনটো সদায় নিজৰ মতে উপভোগ কৰিবলৈ শিকা। মানুহৰ পচন্দ সময়ে সময়ে সলনি হৈ থাকে। পৃথিৱীখনে এনেকুৱা, যেতিয়া কাৰোবাক প্ৰয়োজনতকৈ বেছি গুৰুত্ব দিবা, তেতিয়াই সি অৱহেলা কৰিবলৈ আৰম্ভ কৰিব। জীৱনত কেতিয়াও কাৰোবাক পোৱাৰ কাৰণে নাকান্দিবা। যাৰ কাৰণে তুমি কান্দিবা সি তোমাৰ কেতিয়াও নহ'ব, আৰু যিয়ে তোমাৰ হ'ব সি কেতিয়াও তোমাক কান্দিব নিদিব। মানুহে তাৰ লগতে বেছি খং অভিমান দেখুৱায় যাক সি সকলোতকৈ বেছি ভাল পায়। যিয়ে তোমাক সঁচাকৈ ভাল পাব সি কেতিয়াও তোমাক পাহৰি থাকিব নোৱাৰে। হয়তো অভিমান খং কৰি কথা নক'ব, কিন্তু সকলো সময়ত তোমাকে মিছ কৰিব। এনেকুৱা মানুহৰ পৰা সদায় দূৰত্ব বজাই ৰাখক, যিয়ে নিজৰ ভুল কেতিয়াও স্বীকাৰ নকৰে আৰু এনেকুৱা ভাও ধৰে যেন সকলো ভুল আপোনাৰে। কোনোবাই ইগনোৰ কৰিলে দুখ নকৰিবা। মনত ৰাখিবা, দামী বস্তুৰ মূল্য সকলোৱে দিব নোৱাৰে। যিয়ে সঁচা ভাল পাব জানে সি হাজাৰ আঘাত সহ্য কৰিও আকৌ উভতি আহিব। কোনো মানুহে আমাৰ বন্ধু বা শত্ৰু হৈ এই পৃথিৱীত অহা নাই। আমাৰ ব্যৱহাৰ আৰু কথা বাৰ্তাই মানুহক আমাৰ বন্ধু বা শত্ৰু বনায়। জোৰ কৰি সম্পৰ্ক ধৰি ৰখাৰ কোনো প্ৰয়োজন নাই। যিয়ে থাকিব বিচাৰে সি থাকিবই, আৰু যিয়ে থাকিব নিবিচাৰে তাক জোৰ কৰি ধৰি ৰাখিব নোৱাৰিব। এনেকুৱা মানুহক কেতিয়াও ভাল নাপাবা, যাৰ প্ৰয়োজনৰ বাহিৰে তোমাৰ আৰু কোনো মূল্য নাই। সময় আৰু আপোনজনে যেতিয়া একেলগে আঘাত দিয়ে, তেতিয়া মানুহে বাহিৰৰ পৰা নহয়, ভিতৰৰ পৰা পাতল হৈ যায়। যিজনে তোমাৰ ওপৰত বেছি অভিমান কৰে সিয়ে তোমাক বেছি ভাল পায়। তাকেই ভাল পোৱা যিয়ে প্ৰয়োজনে অপ্ৰয়োজনে তোমাৰ প্ৰয়োজন অনুভৱ কৰে। যিজন মানুহে অপেক্ষা কৰিব জানে তাৰ কাষত এদিন নহয় এদিন সকলো বস্তুৱে উভতি আহে। হেৰাই যোৱাৰ পাছত দুখী হৈ লাভ নাই। থাকোঁতে মূল্য দিবলৈ শিকা, গুচি যোৱাৰ পাছত নহয়। জীৱনত কেতিয়াও নিজৰ গুণৰ অহংকাৰ নকৰিব, কাৰণ শিলগুটি যেতিয়া পানীত পৰে তেতিয়াই নিজৰ ওজনৰ ভাৱেই ডুবি যায়। অৱহেলা বুজিবলৈ ভাষাৰ প্ৰয়োজন নহয়, ব্যৱহাৰে যথেষ্ট।